So welcome to my channel friends আজিৰ পৰা প্ৰায় 4 দিন আগত মই আপোনালোকক মিন্ত্ৰা এপৰ মিন্ত্ৰা যি শ্বপিং এপ আছে তাৰ ওপৰত এটা মই ভিডিঅ' দিছিলোঁ য'ত 100 টকাৰ ফ্ৰী শ্বপিং হৈছিল গতিকে ভিডিঅ'টো দিয়াৰ প্ৰায় 4 ঘণ্টামান পিছলৈকে অফাৰটো চলি আছিল ভালকৈ চলি আছিল তাৰ পিছত অফাৰটো অভাৰ হৈ গ'ল গতিকে যিয়ে কৰিছিল তেওঁলোকৰ অৰ্ডাৰ ডেলিভাৰ্ড হৈ গৈছে প্ৰায় মেক্সিমামৰ গতিকে মোৰো কেইটামান প্ৰডাক্ট ডেলিভাৰ্ড হৈছে গতিকে আপোনালোকক মই দেখুৱাই আছোঁ গতিকে এইটো প্ৰডাক্ট চাওক আপোনালোকে ইয়াত চাওক মাত্ৰ 25 টকা আছে ইয়াতে চাওক আৰু এইটো তাত অৰিজিনেল প্ৰাইস আছিল 125 টকা 125 টকাৰ পৰা 100 মাইনাছ হৈছে আৰু 25 টকা এই প্ৰডাক্টৰ দাম পৰিছে কিন্তু মই আপোনালোকক আনবক্সিং কৰি দেখুৱাই দিছোঁ ভিতৰত কি আছে তো হৈছে গেঞ্জি গোটেই ব্ৰেণ্ডেড হয় মিন্ত্ৰাৰ যিবিলাক প্ৰডাক্ট আছে গোটেই সকলোবিলাকে ব্ৰেণ্ডেড আপোনালোকে জানে গতিকে এইটো এনেকুৱা প্ৰডাক্ট মই চেম প্ৰডাক্টে দিছোঁ 3টামান দিছিলোঁ এইটো আছে ইয়াতে এইটো মই খুলিছিলোঁ এইটোৰো দাম চাব পাৰে আপোনালোকে 25 টকা আছে এইটোতো আছে এইটোতো আছে চেম প্ৰডাক্ট আছে এইটোতো 25 টকা লৈছে এইটো মানে 3টা পাৰ্চেছ কৰিছোঁ কিয় কম দামতে পাইছোঁ মই ভাল অফাৰত ল'ব পাৰিছোঁ এইটো থৈছোঁ সাইডত থৈ দিছোঁ নেক্সট আপোনালোকে ইয়াতে এইটো দেখাইছে এইটো মই খুলি থৈ দিছোঁ এইটোৰ দাম পৰিছে মাত্ৰ 4 টকা এটা আপোনালোকে চাওক 4 টকা দাম পৰিছে এইটোত ইয়াৰে ভিতৰত আছে দুযোৰ মোজা এই দুযোৰ মোজা ইয়াতে লিখা নাম আছে 299 টকা কিন্তু 4 টকাত পাইছোঁ দুযোৰ মোজা আৰু মিন্ত্ৰাৰ যিবিলাক প্ৰডাক্ট আছে সকলোবিলাক প্ৰডাক্টৰে কোৱালিটি বঢ়িয়া থাকে বঢ়িয়া কোৱালিটি থাকে নেক্সট এইটো আছে আপোনাৰ বক্সত আছে এইটো খুলি দেখুৱাই দিছোঁ ইয়াতে আছে এইটো হৈছে সিষ্টাৰহে দিছে এইটো নেইল পলিশ আছিল কিজানি নেইল পলিশ কিজানি এইটো আৰু ইয়াতে আৰু এটা বস্তু দিছে চিটিকে আহিছে ইয়াতে আৰু লগতে এইটো কিবা দিছে আৰু নাজানো এইবিলাক লেডিছৰ বস্তু গতিকে এইটো মই চাইড কৰি থওঁ পেকেজিং বঢ়িয়া পেকেজিং কৰি দিছে মানে নেইল পলিশটোৰ লগত এইটো কিবা এটা ফ্ৰী দিছে কিবা গম নাপাওঁ আৰু নেক্সট প্ৰডাক্ট আছে এইটো আছে এইটোৰ দাম পৰিছে 52 টকা 52 এইটো দেখা পাইছে কিবা আছে চাই লওঁ মই পাহৰি গৈছোঁ কি দিছোঁ এইখন আছে মেইন ইয়াত আছে এইটো লিপছৰ আছে এইটো ইনাৰ আণ্ডাৰৱেৰ বয়জৰ কাৰণে নেক্সট এইটো আছে এইটো মই আনবক্সিং কৰিছিলোঁ এইটোৰ দাম পৰিছে 49 টকা 49 এইটো লেডিছৰ স্পৰ্টিং হয় মাত্ৰ 49 টকাত পাইছোঁ এইটো মাত্ৰ 49 টকা পৰিছে এইটোৰ দাম কিন্তু ইয়াৰ জেনেৰেলি যদি আমি দোকানত কিনিব যাওঁ এইটোৰ দাম বহুতখিনি লয় ইয়াত আমি মাত্ৰ 49ত পাইছোঁ গতিকে এইখিনিয়ে যি সেইকাৰণে মই কৈ থাকোঁ আপোনালোকক চেনেল ছাবস্ক্ৰাইব কৰি থওক ভাল অফাৰ আহিলে মই আপোনালোকক দি থাকিম আপোনালোকে এপ্লাই কৰি দিব আৰু ভিডিঅ' আপলোড কৰাৰ লগে লগে অফাৰবিলাক ট্ৰাই কৰিব কাৰণ এই ভাল অফাৰবিলাক কম সময়ৰ ভিতৰতে অভাৰ হৈ যায় গতিকে এইখিনি থেংক ইউ